বিয়নি গাটো কেনে পাইছে? ও অকমান পাইছো। ল এই ট্যাবলেটটো খাই ল। ট্যাবলেটবোৰ সময়মতে খাই থাকিব লাগে। হেৰি নহয়, মই মানে আপোনাক কথা এটা কওঁ বুলি ভাবিছো। কি কথা? মই যদি আজি ইয়াত থাকি দিওঁ আপুনি বাৰু বেয়া পাব নেকি? মানে মোৰ গাটো বৰ দুৰ্বল লাগিছে জানেনে। আপুনিও যে কথা কিছুমান কয় আৰু। আপুনি আজি কিয়? এসপ্তাহ যদি ইয়াত থাকে তেতিয়াও মই বেয়া নাপাওঁ। বাইদেউ ব্ৰেকফাষ্ট ৰেডি। আহক আমি খাই লওঁ। আহক। বৰ্মন খুৰাহঁতৰ ঘৰৰ পৰা আহিবাগেচোন। তেখেতৰ ঘৰলৈ সোনকালে যোৱাৰ ব্যৱস্থাটো কৰিব পাৰিলে মই ভাল পাম। মই যাওঁ দিয়া, সোনকালে গ'লেহে সোনকালে ঘূৰি আহিব পাৰিম। চাহখিনিতো খাই চাওঁ। নাখাওঁ, মন যোৱা নাই। তুমি ভালকৈ থাকিবা। আহোঁ না, কৰবালৈ ওলাই গৈছে। পাহৰি নাযাবা, তুমি মোৰ ঘৰত আছা, মানে মোৰ ঘৰত। ইচ্ছা কৰিলে মই তোমাক ইচ্ছা কৰিলে কি কৰিব? আপুনি ইচ্ছা কৰিলে মই আপোনাক জেলৰ ভাত খুৱাব পাৰো। হ'ব হ'ব, অতি সাবিত্ৰী দেখুৱাই থাকিব নালাগে। আজিলৈকে কিমানৰ লগত খেল খেলিলা এবাৰ হিচাপ ৰাখিছা নে? এটা লগত প্ৰেম কৰিলা, এটা লগত বিবাহ কৰিলা, তাৰ পৰা খেদা খোৱাৰ পিছত জীৱনৰ পাছত লাগিলা। কাৰোবাৰ বিষয়ে একো নজনাকৈ একো কথা নক'ব। হ'ব হ'ব, শিক্ষা দিব নালাগে, কেৰেক্টাৰ চাৰ্টিফিকেট দিব আহিছো। অদিতি, অদিতি।